তুমি আহিবা বুলিয়েই আকাশ ডাৱৰীয়া, বৃষ্টি অহা নাই নামি। তুমি আহিবা বুলিয়েই কৃষ্ণচূড়াৰ ফুলবোৰ এতিয়াও যোৱা নাই সৰি। এবাৰ মাথো মোৰ মনৰ কিতাপখন মেলি চোৱা, প্ৰথম পৃষ্ঠাৰ পৰা শেষলৈ কেৱল তুমি তুমি আৰু তোমাৰ নামেই পাবা। তুমি মোৰ ফাৰ্ষ্ট লাভ নাছিলা, কিন্তু মই কথা দিলোঁ তুমিয়ে মোৰ লাষ্ট লাভ থাকিবা। হেৰাই যোৱা সপোন আকৌ বিচাৰি যাম, তোমাক নাপালে তুমি দিয়া মিঠা মিঠা স্মৃতি তাতেই বিচাৰি পাম। প্ৰশ্ন যিটোৱেই হওক উত্তৰ তুমি, ৰাস্তা যিটোৱেই হওক লক্ষ্য তুমি, কষ্ট যিমানেই হওক সুখ তুমি। তোমাক যিমানেই খং নকৰোঁ কিয়, তথাপি মোৰ প্ৰিয় ভাল পোৱা তুমি। ভাল পোৱানো কি, বিশেষ দিন মানেনো কি, তোমাৰ নাম শুনি উশাহটো ৰৈ যোৱা প্ৰতিটো দিনেই মোৰ বাবে বিশেষ দিন, ভাল পোৱাৰ দিন। কাৰোবাক ভাল পোৱা মানে বিবাহ নহয়, ভাল পোৱা মানে এজনে আনজনৰ প্ৰতি থকা মৰম আৰু বিশ্বাস। শাসন তেওঁকহে কৰা যায় যাক বহুত বেছি অন্তৰৰ পৰা ভাল পোৱা হয়। জীৱনত সেই দুজন ব্যক্তিক নাপাহৰিবা যিয়ে তোমাৰ সুখৰ বাবে নিজৰ আশা ত্যাগ কৰিলে। জীৱনসংগী ধুনীয়া নহয়, সঁচা হ'ব লাগে, যাক মই চকু মুদি বিশ্বাস কৰিব পাৰোঁ। যদি আমি সঁচাকৈ কাৰোবাক ভাল পাব বিচাৰোঁ, তেন্তে আমি ক্ষমা কৰিবলৈ শিকিব লাগিব। ভাল পোৱা মানে সদায় কাষত থকা নহয়, ভাল পোৱা মানে দূৰত থাকিও সদায় তোমাৰ বুকুত থকা। জীয়াই থাকিবলৈ তাই প্ৰেৰণা যোগালে, সুখী হৈ থাকিবলৈ তাই প্ৰাৰ্থনা কৰিলে। হে ভগৱান, তুমি তাইক সকলো দিবা, যিয়ে মোক তাইৰ অন্তৰত ঠাই দিলে। তুমি মোক ভাল পোৱা নে নোপোৱা সেয়া মোৰ বিষয় নহয়, তোমাক মই ভাল পাওঁ সেয়াই মোৰ আনন্দ। ভাল পোৱা মানে সন্মান, শ্ৰদ্ধা, বিশ্বাস আৰু এবুকু মৰম। যদি কাৰোবাক ভাল পোৱা তেতিয়াহ'লে মন প্ৰাণ দি ভাল পাবা। প্ৰকৃততে সেইসকলেহে প্ৰেমৰ কোমল অনুভূতিবোৰক অনুভৱ কৰিব পাৰে, যিসকলে প্ৰেমৰ কোনো প্ৰতিদান নিবিচাৰে, কেৱল মাথো ভাল পাবহে জানে। মোৰ জীৱনত এনেকুৱা মানুহ নালাগে যি মোৰ সাধাৰণ ভুল এটিৰ অজুহাত লৈ মোৰ পৰা আঁতৰি যায়। মোক এনে এজন সংগীৰ প্ৰয়োজন যিয়ে মোৰ ভুলবোৰক শুধৰাই মোক আঁকোৱালি ল'ব পাৰে। হাজাৰ হাজাৰ লাইকতকৈ তোমাৰ এটি লাভ ৰিয়েক্ট অতি মূল্যৱান।